আৰু আপোনালোকক দেখাই দিলো দেই আজি দাঁতৰ বিষয়। বা পুনৰবাৰ স্বাগতম জনাইছো আৰু দেখিছেনে কেনেকুৱা ধুনীয়া একদম ফাগুন মাহ সোমোৱা নিচিনা পুৰা বতাহ মাৰি আছে। আমাৰ একদম পুৰা চোতাল তোতাল পুৰা লেতেৰা হৈ গ'ল। লেতেৰা হৈ গ'ল মানে কি হ'ল, পুৰা পা ধৰি আছে। ভাবিছোঁ অকণমান সাৰোঁ আৰু ভিডিঅ'টো বনাইছোঁ যেতিয়া অকণমান অকণমান দেখাই থাকিম আৰু দিনটো কি কি কৰোঁ আজি। আৰু ব'লক এতিয়াই ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। ব'লক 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 একো নকৰি হাই কৰি আকৌ পা আজি পুৰা লেবেলত আছে দেই ৰাইজ। চাহ কৰি দিয়া এনেকৈ থাকিলে মানুহে একদম খঙত আছে বুলি ক'ব। বা যেনেকৈ দিয়ক হাই কৰি দিয়ক, মুখত তামোল পিকে পকটিয়াই আছে দেখিছেনে। মাছ চাত নামাতে একদম বেলেগ এটিটিউডত বহি আছে, একদম লেভেলেই বেলেগ দেখিছেনে। একদম ভৰি চৰি উঠাই একদম আৰু মায়ে এইফালে মহুৱা পাতি আছে। এইটো হৈছে চেৰেকী বুলি কয় আৰু মায়ে হাঁহি আছে। দেউতা হৈছে একদম পুৰা মুডত আছে, একদম বেলেগ বিপৰীত আকৌ দেই। এইফালে এতিয়া সূতাটো শেষ হ'ব শেষ হ'ব শেষ হ'ব শেষ হ'ব শেষ হ'ব শেষে হৈ গৈ এইটো মহুৰা মই পাহৰি গৈছোঁ। তাৰপিছত এতিয়া চেৰেকী তেনেকৈ সূতা সোমোৱাই দিলে দেখিছেনে। সেয়া চাওক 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 এইবোৰ বস্তু আজিকালি নাইকিয়া হৈ গৈছে যে আপোনালোকক দেখাই দিছোঁ। এইটো হৈছে চেৰেকী আৰু এইটো হৈছে যঁতৰ। তাৰপিছত এইটো মহুৰা, মহুৰা পাতি আছে এতিয়া মায়ে। আৰু আমাৰ মহুৰা কিহৰ চাওক এইবোৰ, আমি পঢ়া আমি যে কলম চলমবোৰ হেৰি কৰোঁ যে এইবোৰ কলমৰ, এইবোৰ কলমৰ মহুৰা পাতিছে। আৰু এইটো হৈছে বাঁহৰ, এইবোৰ এইটো কয় মহুৰা দেই চাওক। এইটো এইটো মহুৰা মহুৰা। তাৰপিছত সেইটো এনেকৈ এনেকৈ ঘূৰাই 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 বা বেলেগ কাম কৰিবলৈ কৈছে। অঁ বাপেক কাম কৰিবলৈ কি কাম কৰিবলৈ কৈছেনো? অঁ যঁতৰটো বোলে অকণমান বেয়া হৈ আছে। এইটো চাওক এইটো যঁতৰ চাইকেলৰ চকা ৰিং আছিলে। এইটো দেখিছেনে এইটো কেনেকৈ ঘূৰি আছে একদম। আমাৰ এই দিয়কচোন অকণমান এইটো দেখাই এইটো কি কি হাতত ধৰি আছে। এইটো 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 সুবিধা কৰি পিনি এইটো ধৰি পিনি এইটো ঘূৰাই। তাঁতখন আমাৰ মেলা নাই, তাঁতত তাঁতখন এনেকৈ শালত তুলি থ'লে। আৰু মই আজি তাঁতৰ বস্তুবোৰ আপোনালোকক দেখাম দেই, ইয়াত কি কি আছে মই গা চা ধুই লওঁ, তাৰপিছত দেখাম আৰু ভালকৈ। আৰু মই এতিয়া অলপ কাম আছে, কাম মানে কি চোতালখন হাৰি লওঁ। তাৰপিছত আৰু দেখিলে নহয় যঁতৰ চতৰ সেইবোৰ নাইকিয়া হৈছে আপোনালোকক দেখালোঁ। আৰু তাঁতখন মানে মায়ে যেতিয়া মেলিব নহয় তেতিয়া মানে মানে বস্তুবোৰ দেখাই দিম দেই, মানে কি কি আছে তাঁতৰ। আৰু তাঁতত তাঁত ববলৈ কি কি সঁজুলি মানে প্ৰয়োজন হয় আপোনালোকক আজি দেখাই দিম। আৰু দেউতাই চাগে এছাই কাটিছে মাৰিবলৈ নেকি মা। এতিয়া যাওঁ মই চোতালখন হাৰি লওঁ, বহুত বেছি লেতেৰা হৈছে। মানে এনেকুৱা ফেৰফেকে বতাগাল মাৰিছে আৰু হাৰি গৈছিলেহে। আৰু এতিয়া আমাৰ গোটেই মানুহবোৰ গভীৰ নিদ্ৰাত আছে, মানে পূৰা টোপনি মাৰি আছে। আৰু সিমানে এতিয়া মই চোতালখন হাৰি লওঁ, তাৰপিছত লগ পাই আছোঁ। এইবছৰ গোটেই লেতেৰা লেতেৰা পাত পৰি গোটেই চোতালখন লেতেৰা হৈ গ'ল। এতিয়া মই অকণমান হাৰি লওঁ এইখন। আৰু কেমেৰা ধৰি দিয়া মানুহজন হৈছে এইজন, অথনিৰ পৰা ওলোৱা নাছিলে যে এতিয়া এই এতিয়া হাঁহিবলৈ আহিছে, এতিয়া হাঁহিবলৈ আহিছে দেখিছেনে ৰাইজ। এই জাবখিনি নি পেলাই এতিয়া জুইতে ভৰাই দিওঁগৈ, জুইত তেতিয়া জ্বলাব পাৰিম ন, পুৰা শুকান শুকান পাত। এইখিনি এতিয়া জ্বলাই দিব লাগে, এইখিনি এইডোখৰত আমাৰ জুই জ্বলাওঁ যে ইয়াত থৈ দিলোঁ আনি পেলাই। একদম পুৰা চাফা হৈ গ'ল, আকৌ এটা দুটা পাত পৰিছে, এইখিনি পাছত চাফা কৰি দিব লাগে। আকৌ ল'ৰাটো দেউতাই এইটো বনাই আছে এতিয়া মা যঁতৰটোৰ কাৰণে, যঁতৰটোত সেইটো হেৰি এনেকৈ ঘূৰাই যে সেইডাল মানে বেয়া হৈ আছিলে, দেউতাই এতিয়া সেইটো বনাই দিছে। আমাৰ ঘৰতে চব মিস্ত্ৰী আৰু একদম
আৰু আপোনালোকে যে এটা ভিডিঅ' কৈছিলে মানে কি সেই নৈত যে খৰি ফালি আছিলোঁ সেইটো আপোনালোকে কৈছিলে যে জেগাডোখৰ চাফা কৰি পেলাই মানে সেইডোখৰ ওপৰত ভিডিঅ' বনাব কৈছিলে আমাৰ মানে সেইডোখৰ যাব পেলোৱা জেগা হয় কিন্তু আমি শুকালে মানে যাবখিনি গোটাই জ্বলাই দিয়া হয় কাৰণ আমাৰ ওচৰত যে পৌৰসভা সেনেকুৱাবিলাক নাই নাই ন আৰু মানে বহুতে কৈছিলে কমেণ্ট কৰিছিলে যে আমাৰ এনেকৈ যাবোৰ গোটাই থোৱা হয় আৰু পৌৰসভা গাড়ী আহি লৈ যায় কিন্তু আমাৰ গাঁও অঞ্চল হয় গাঁৱত এনেকৈ গাড়ীবিলাক গাঁৱলৈ নাহে সেইকাৰণে আমি যাব পেলোঁ এডোখৰ আমাৰ নিৰ্দিষ্ট জেগা আছে আৰু সেই জেগাডোখৰত আমি যাব চাব পেলাই মেলি মানে সেইডোখৰ শুকালে মানে গোট খুৱাই আমি জ্বলাই দিওঁ বহুত কৈছিলে মানে বহুত কমেণ্ট আহিছিলে আৰু সেইটো ভিডিঅ' আৰু কৈছিলে বহুতে মানে হেৰি লেতেৰা জেগাডোখৰ দেখি পিনি অকণমান বেয়া লাগিলে বুলি কৈছে সেইডোখৰ আমাৰ যাব পেলোৱা জেগা হয় সেইডোখৰ চাফা কৰিম আজিয়ে কৰি পেলাওঁ নেকি চাফা আজি বতাহটো মই এচেচিন চাগে নকৰিম নেকি চাফা কৰি মেলি জ্বলাই দিম আপোনালোকক মই সেইটো ভিডিঅ' দিম বাৰু ৰ'ব যদি পাৰোঁ আজিয়ে জ্বলাম নহ'লে মানে বেলেগ এদিনাখন কৰিম ঠিক আছে আৰু সেইডোখৰ আমাৰ যাব পেলোৱা জেগা আমি যিমান পাৰোঁ মানে ঘৰটো চাফা কৰি থাকিবলৈ বিচাৰোঁ আৰু এইফালে একদম পুৰা লেতেৰা হৈছে এতিয়া সেইখিনি অকণমান মানে মই ভাবিছোঁ সাৰি দিওঁ সাৰি পিনি চফা কৰি দিওঁ মানে এইবোৰ চফা হৈ থাকিলে মুকলি হৈ থাকিলে ভাল লাগে এইডোখৰ ইমান লেতেৰা হৈ আছিলে ভাবিছোঁ এইডোখৰ জাউ চাউ মাৰি দিওঁ এইবোৰ পাতবোৰ পৰি পৰি একদম পুৰা ইমান লেতেৰা হৈ আছে দেখিছোঁ চফা কৰি দিছোঁ গোহালি চোহালি অকণমান এইবোৰ চাওক একদম পুৰা মুকলি কৰি দিছোঁ আৰু দেখিছেনে বতাহত এইবোৰ আমাৰ গোটেই কাপোৰ চাপোৰ পৰি অৱস্থা নাই এইবোৰ এইবোৰ বৌহেঁতৰ কাপোৰ চব শুই আছে এতিয়া গম নাপায় এইবোৰ উঠাই দিছোঁ ইছ ৰাম এইবোৰ চব কাপোৰ চাপোৰ পৰি শেষ চব কাপোৰ চাপোৰ পৰি শেষ সেইবোৰ আমাৰ তাঁত মেলিছে দেখিছেনে মায়ে সেইখন তাঁত মেলিলে আৰু এতিয়া কেনেকৈ ফিটিং কৰে আপোনালোকক দেখাম এইফালৰ পৰা এতিয়া এইটো ভৰাই দিলে টান কৰিবৰ কাৰণে বাহ এতিয়া তাত টান হৈ গ'ল একদম আৰু এইটো হৈছে মাকু দেখিছেনে মাকুটোৰ ভিতৰত এনেকৈ মহুৱাটো সোমাই আছে আৰু একদম চাদৰখন এনেকৈ আৰু চিম্পুলকৈ হেৰি কৰিছে দেখিছেনে এনেকৈ ঘৰ এৰি তাৰপিছত এইফালে জোৰ দিছে এইফালে চকলেট কালাৰ জোৰ দিছে এখন চাদৰখন পুৰা বহলকৈ লগাইছে আৰু এইকেইটা হৈছে নাচনি চাওক যিসকলে চিনি নাপায় আপোনালোক দেখাই দিছোঁ দেই এইখন হৈছে নাচনি তাৰপিছত এইকেইডাল হৈছে ডাংমাৰি মই অলপ অলপ জানো পিছত আৰু কি কি দেখাম কি দেখাম অঁ এখন হৈছে মেইন ৰাঁচখন এইটো ৰাঁচ বুলি কয় এখনক মই চিনি পাওঁ ৰাঁচ হলি চিপকাঠি বুলি কয় এইকেইটা দেখিছেনে এইকেইটাই মেইন তাৰপিছত আৰু ভৰিৰ তলত এইকেইটা লাগে এইটো ভৰি এইফালে দিব এইফালে ভৰি এইটো দিব এনেকৈ এনেকৈ গৰকা এইকেইটা লিখিলেনে আৰু এইফালে এনেকৈ পুৰা কানেকশ্যন এয়া বহুত টেকনিক এইবোৰ চব বস্তুৱে টেকনিক চাই এইকেইটাই মেইন নাচনি নাচি থাকে টিলিং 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 এয়া আমাৰ ববৰ কাৰণে সাজু হৈ আছে নমস্কাৰ বাইদেউ খেদাই দিছে মোক তাৰপৰা এয়া মা বহিলে গৈ এতিয়া তাঁতৰশালত এতিয়া মায়ে বহুত স্পীড বয় মই আপোনালোকক অকণমান দেখাই দিম এয়া দেখিছেনে সেয়া মায়ে পূৰা বৈছে দেখিছেনে বহুত দিন তাঁতৰ ওচৰত আহিলে সঁচাকৈ পাহৰি থকা হয় আৰু এইকেইটা আপোনালোকে এইকেইটা পুতল দেখিছেনে এইকেইটা চাদৰখন মানে ফিট হৈ থাকিবৰ কাৰণে এই পুতলকেইটা লগায় এই পুতল সেই দুটা পুতল এয়া মায়ে একদম পূৰা ওচৰলৈ টেমি কৰিব যাব নোৱাৰোঁ পূৰা বৈ আছে দেখিছেনে তাত একদম এয়া যাওঁ ইয়াৰ পৰা আপোনালোকক দেখাই দিলোঁ তাৰপিছত এইবোৰ আৰু একদম খুটি চুটি একদম পূৰা টাইট টাইট কৰি থয় আৰু এইটো কি বুলি কয় তুলুঠা কয় এইটোক আৰু এইটো হৈছে চিৰি মই জানো দেখিছে অলপ অলপ আৰু আপোনালোককো দেখাই দিলোঁ দেই আজি তাঁতৰ বিষয় লৈ আছাওক বা অকল ওপৰফালে হেৰি কৰিলে নহ'ব দেখিছেনে ভৰি এইফালে ভৰি এইকেইটা পূৰা মাৰি থাকিব লাগিব সেয়া আৰু মই এতিয়া গা চা ধুই আহিলোঁ গা চা ধুই আহিলোঁ এতিয়া মই ভাতটো খাই লওঁগৈ ভাত চাত খোৱা নাই আমাৰ এতিয়া তাত বহি আছে ময়ো বম অকণমান পাছত তাত বহুত বয় বহুত বয় আৰু আপোনালোকে যদি মাকভাগৰ বোৱা কাপোৰ যদি চাব বিচাৰে মই দেখাব পাৰোঁ কিন্তু নিবিকে বিকিবলৈ আমাৰ নবয় পিন্ধিবলৈহে বয় সেইটো কাৰণে ভাতটো খাই লওঁ এতিয়া বহুত জোৰছে ভোক লাগিছে আৰু